নমস্কাৰ বন্ধুসকল, মই ইমতাজ বৰা আৰু মোৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আমাৰ ইয়াত একচুৱেলি এনেকুৱা কিয় মেণ্টেলিটি এইবিলাক মানুহৰ মই বুজি নাপাওঁ। মানে বহুত দিনৰ ভাবিছিলোঁ এটা টপিকৰ ভিডিঅ' বনাওঁ, তো আজি এইটো কাৰণে বনাই দিলোঁ। আৰু মেইন কথাটো কি হ'ল, মানে যোৱাকালি এটা ৰীল দিছিলোঁ, ৰীলটো মানে অলপ জমনি টাইপত বনাইছিলোঁ। মোৰ এটা সৰু অকণমানি মেকুৰী এটা আছে, পেপচি তাৰ নামটো, আৰু তাক এনেই লৈ পেলাই মানে জাষ্ট ৰীল এটা বনালোঁ। আৰু তেনেকুৱা মানে বহুতে কৈছে কি উকালে তোৰ, কিহে পাইছে তোৰ, বোলে মেচিয়ৰিটি নাই আমুক তামুক। তো মানে বস্তুবিলাক এনেকুৱা কিয়, মানে কিবা এটা অকণমান জমনি টাইপ বনালে বা কিবা অকণমান বেলেগ ধৰণৰ, যদি বেলেগতকৈ বেলেগ ধৰণৰ অলপ যদি কিবা বস্তু এটা বনায়, মানুহে কিয় ভাবে যে মানুহটো মেচিয়ৰিটি নাই বা তেওঁ অকণমান কিবা মানে আনকমন, মানে তেনেকুৱা কিয় ভাবে। মানে বাৰু চব কথা বাদ দিয়ক, আজি টপিকটো মই ক'ব ওলাইছোঁ মেচিয়ৰিটিৰ ওপৰত। মেচিয়ৰিটি বস্তুটো কি দিয়ে, একচুৱেল বস্তুটো কি, সেইখিনি বুজো আৰু। তো বলক আৰম্ভ কৰোঁ ভিডিঅ'টো। আৰু মেইন কথাটো কি হয় যে মানুহে, আপোনাৰ ঠিক আছে, আপোনাৰ গাৰ্লফ্ৰেণ্ড আছে বা আপোনাৰ বয়ফ্ৰেণ্ড আছে, আপুনি ল'ৰা ছোৱালী যিকৈ হওক, আপোনাৰ গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ড আপোনাৰ কিবা আছে, আপোনাৰ ব্ৰেকআপ হৈ গ'ল, মানে বহুত তাইক ভাল পাইছিলে বা সিও আপোনাক বহুত ভাল পাইছিলে, ব্ৰেকআপ হৈ গ'ল, তাৰপিছত আপোনালোকে কি কৰিব? কিছুমান আছে মদ খাব বা হেৰি কৰিব আৰু ক'ব কি যে মোৰ কিমান ভাল পাইছিলোঁ মই জানো, বা মই কিমান হেৰি হাত কাটিব বা কিবা কৰিব। সেইটো কি মেচিয়ৰিটি নেকি? কোনোবাই আপোনাৰ, আপুনি কাৰ, কোনোবাই আপোনাক ভাল পাইছিলে বা আপুনি কাৰ পাইছিলে, আপোনালোকৰ ব্ৰেকআপ হৈ গ'ল বা কিবা হৈ গ'ল, সেইটো কাৰণে যদি আপুনি নিজক ক্ষতি কৰে বা আপুনি বেলেগ একো আপুনি নেভাবে, ভাবি চিন্তি নেচাই যদি আপুনি যদি এনেকুৱা ভুল ষ্টেপ কিবা এটা লয় যিটোৰ পৰা অকল আপোনাৰ নহয়, আপোনাৰ লগত আপোনাৰ ঘৰখনৰ বা আপোনাৰ পৰিয়ালৰ মানুহখিনি অশান্তি হ'ব পাৰে, সেইটো কেতিয়াও মেচিয়ৰিটি হ'ব নোৱাৰে। মেচিয়ৰিটি বস্তুটো এনেকুৱা হ'ব লাগে যে আপোনাৰ লগত যি বেয়া হৈ গ'ল, আপুনি সেই বেয়াখিনিক এটা ছাইডত থৈ আপুনি সেই বেয়াখিনিৰ পৰা কিবা এটা আপুনি শিক্ষা লৈ পেলাই আপুনি জীৱনত আগুৱাই যাওক, আৰু আগুৱাই গৈ পেলাই ভালদৰে আপুনি যাওক, যে আপুনি সেইখিনি যে হ'ব দে, মোৰ লাইফত এনেকুৱা আছিলে, এই হৈ গ'ল আৰু দে, আৰু হৈ গ'ল, যি আছিলে আছিলে, যি হ'ল হ'ল, হ'ব লগা বেয়া আছিলে হৈ গ'ল, আগুৱাই যাওঁ, সেইখিনি শিকিলোঁ সেইখিনিৰ পৰা, যাতে সেই তেনেকুৱা ভুলটো আকৌ নকৰোঁ, এইবাৰ যদি কিবা হ'বলগীয়া আছে মই নিজে ভাল চিন্তাধাৰা ভাল কিবা হেৰিত মই আগুৱাই যাম। সেইটো যদি আপুনি মদ খাই একদম পূৰা হেৰি আৰু উপায় নাই, মই বহুত ভাল পাইছিলোঁ বে বা পূৰা ফিটিং হৈ যাম এতিয়া, আপুনি যদি সেইটো যদি মানুহে যদি ভাবে, সেইটো কেতিয়াও মেচিয়ৰিটি হ'ব নোৱাৰে। চাওক, মেচিয়ৰিটি হ'বলৈ কাৰণে ল'ৰাটো, ল'ৰা বা ছোৱালী কোনো সৰু হ'লেও বোলে মেচিয়ৰিটি নাহে, বোলে ডাঙৰ ল'ৰাৰ মেচিয়ৰিটি আছে, সেইটো একো কথা নহয়, এইবিলাক একদম এটা মানে ফাল্টু কথা মানে এইটো ক'ব। চাওক, মই এইখিনিতে আপোনালোকক একদম চিম্পল আৰু সৰু এক্সাম্পল এটা দিম, ঠিক আছে? বোলে আপোনাৰ এটা কল খাবলৈ মন আছিলে, কিন্তু বোলে আপোনাৰ কলটো খাবলৈ মন আছিলে কিন্তু কলটো খালে বোলে সেই সি হাঁহিব, বোলে সেই সিপিনে বোলে ৰাজু বহি আছে আৰু ইপিনে সেই মেনকা কোনোবা বহি আছে, বোলে বোলে আপুনি যদি কলটো এতিয়া খাই দিয়ে সিহঁতি হাঁহিব, বোলে সেইটো কাৰণে আপুনি ভিতৰত গৈ কলটো খাব লাগে, সেইটো কাৰণে আপুনি বোলে ভিতৰত গৈ পেলাই বোলে কলটো মনে মনে খালেগৈ আৰু বোলে বাকলিটো আপুনি ক'ৰবাত পেলাই দিলে আৰু সেইফালে ধুনীয়াকৈ আপুনি বহি আছে, সিহঁতি গম নাপায় যে আপুনি বোলে কল খালে বুলি। হা, তো কথাটো এনেকুৱা হয়, এতিয়া আমি কাৰোবাক দেখাবলৈ কাৰণে আপুনি নিজৰ আপুনি সুখখিনি যদি মাৰি আপুনি কাৰোবাক দেখাবলৈ কাৰণে আপুনি যদি খুব নিজকে মেচিয়ৰ্ড আপুনি দেখাবলৈ যায়, সেইটো মেচিয়ৰিটি নহয়। আপোনাৰ যিটো কৰিব মন আছে ভিতৰৰ পৰা, আপুনি যিটো কৰিব বিচাৰিছে, যিটো মন আছে সেই বস্তুটো কৰক, কিন্তু বস্তুটো ভাল হ'ব লাগে। এইবুলিকৈ নহয় যে আপুনি ৰাস্তাত গৈ হাগি দিলেগৈ বা ৰাস্তাত মুতি দিলেগৈ, সেই ৰাস্তাত হাগি দিয়া মুতি দিলে সেইটো কেতিয়াও আপোনাৰ মেচিয়ৰিটি হ'ব নোৱাৰে, তেনেকুৱা কামবোৰ নহয়, যিবোৰ ভাল কাম, যিটো কৰিবলগীয়া কাম, বোলে আপুনি কলটো খালে এতিয়া সেইটো কি ইনমেচিয়ৰ্ড কথা, তো সিহঁতি ভাবিছে, কোনোবাই আপোনাক বেয়া ভাবিছে ভাবক, কিন্তু আপুনি এইটো একো বেয়া কাম কৰা নাই ন, কাৰণ আপুনি কলটো খাইছে, আপোনাক খাবলৈ মন আছিলে, ইচ্ছা আছিলে, আপোনাৰ ভোক লাগিছে। চ' সেই তেনেকুৱাই কথা, নিজৰ ইচ্ছাবিলাক মাৰি কেতিয়াও, ভাল ইচ্ছাবিলাক মাৰি যদি কেতিয়া আপুনি আনৰ কাৰণে, আনে আপোনাক বেয়া হ'ব, আনে আপোনাক হাঁহিব বুলিকে, যদি আপুনি নিজৰ ভাল ইচ্ছাবোৰ মাৰি পেলাই যদি আপুনি সেই আপুনি লোকক দেখাক দেখি আপুনি কাম কৰি থাকে, সেইটো কেতিয়াও মেচিয়ৰিটি হ'ব নোৱাৰে। চাওক, মই এনেকুৱা মানুহো দেখিছোঁ, 10-11 বছৰত নিজে ইনকম কৰি টকা পইচাৰে নিজৰ ঘৰ চলাই আছে, নিজৰ মাক বাপেকক চলাই আছে, আৰু এনেকুৱাও ল'ৰা দেখিছোঁ বা মানুহ দেখিছোঁ যোনে এই 35-40 বছৰত সেই বেলেগৰ লগত এফেয়াৰ চলি আছে আৰু নিজৰ ঘৰখন বৰবাদ কৰি আছে আৰু মদ ভাং খাইছে, হা, ড্ৰাগছ লৈছে, এনেকুৱা 35-40 বছৰত এনেকুৱাবোৰ কৰিছে। তো আপুনি কওকচোন কোনজন মানুহৰ মেচিয়ৰিটি আপুনি দেখা পাব, যোনজনে ইনকম কৰি নিজৰ মাক বাপেক ঘৰখন চলাই আছে এই 10-11 বছৰ 12 বছৰ বয়সত, নে 40-45 এই 30-35 বছৰীয়াজনৰ? তো সেইটোৱে কথা, মেচিয়ৰিটিৰ কাৰণে কোনো বয়স নালাগে, মেচিয়ৰিটি থাকিবলৈ কাৰণে আপোনাৰ মনৰ পৰা এটা ইচ্ছা লাগিব, আপুনি নিজক
নিজক আপুনি ভাল ৰাখিবলৈ কাৰণে সেইটো আপোনাৰ মনৰ পৰা নিজৰ ব্ৰেইনৰ পৰা সেইটো সেইটো ইচ্ছাটো লাগিব তেতিয়া আপোনাৰ যদি আপোনাৰ ভিতৰতো আছে আপুনি যদি বিচাৰে আপোনাৰ ভিতৰত আপুনি মেচিয়ৰিটি পাব পাৰিব চাওক ডিম্পু বৰুৱাও এইটো কথা কৈছিলে যে জীৱনত মেচিয়ৰ্ড হ'বলৈ কোনো সৰু ল'ৰা ছোৱালীৰ বা ডাঙৰ মানুহৰ বা ছিৰিয়াছ মুডত একদম থাকিবলৈ কোনো প্ৰয়োজন নাই জীৱনটো আপুনি হাঁহি ফূৰ্তি সৰু ল'ৰা ছোৱালীৰ দৰে থাকিও আপুনি জীৱনটোত আপুনি মেচিয়ৰ্ড হ'ব পাৰে যিটো ল'ৰাই ডাঙৰ হৈও মানে সৰু সৰু ল'ৰা বা সৰু ছোৱালীজনীৰ দৰে থাকিব পাৰে মানে একদম এনজয় কৰিব পাৰে নিজক সেইটোহে ৰিয়েল মেচিয়ৰিটি সেইটো কথা ডিম্পু বৰুৱাও কৈছিলে আৰু মই এইটো কথা কওঁ যে মেচিয়ৰিটি হ'বলৈ কাৰণে কোনো আপোনাৰ বয়স এজ এইবিলাক একো নালাগে লাগে মাথো মানে আপোনাৰ যিটো মনৰ ইচ্ছা লাগে আৰু সেইটো খুব একদম এনেকৈ ছিৰিয়াছ মুডত একদম এনেকৈ বহি পেলাই একদম এনেকৈ হ'ব ঠিক আছে অঁ চাহকাপ দিয়া অঁ ভাতখিনি দিয়া মানে এইটো একো লজিক নাই যে অঁ সি তেনেকৈ ক'লে বুলি সি মেচিয়ৰ সি কিবা মেণ্টেলি সি মানে হেৰিও হ'ব পাৰে মেণ্টেলি ডিচেবল মানে কিবা অকণমান তাৰ মেণ্টেল এফেক্টো কিবা হ'ব পাৰে সেইটো কাৰণে সি হয়তো এনেকৈ থাকিব পাৰে ইমান ছিৰিয়াছ মুড তাৰ জীৱনত একো হাঁহি নাই ধেমালি নাই একো ফূৰ্তি নাই তো সেইটো কেতিয়াও মেচিয়ৰিটি হ'ব নোৱাৰে মেচিয়ৰিটি এইটোৱে হ'ব পাৰে যে আপোনাৰ জীৱনত যিমান দুখ যিমান কষ্ট হৈও আপুনি হাঁহি ফূৰ্তিৰে জীৱনটো আপুনি কটোৱাই আছে যিমান আপোনাৰ দুখ হ'লেও আপুনি কাৰো আগত প্ৰকাশ নকৰে নেদেখুৱায় কিন্তু সেই দুখখিনি আপুনি নিজেই হেণ্ডেল কৰে কিন্তু হ'লেও আপুনি জীৱনত আপুনি যুঁজি আছে আপুনি লাগি আছে হাঁহি ফূৰ্তিৰে তো সেইটোৱে আপোনাৰ ৰিয়েল মেচিয়ৰিটি কাৰো জীৱনটো এনেকুৱা নাই যাৰ জীৱনত প্ৰব্লেম নাই দুখ নাই সকলোৰ জীৱনত প্ৰব্লেম আছে চবৰ জীৱনত এনেকুৱা এটা মানুহ নাই এই সৰু বাচ্চাকেইটা যোনকেইটা 10 বছৰ 12 বছৰীয়া 11 বছৰীয়া সিহঁতৰ জীৱনত হয়তো অলপ চলপ টেনশ্যন নাথাকিব পাৰে কাৰণ সিহঁতি সেই জীৱনৰ বিষয়ে একো বুজি পোৱা নাই কিন্তু এনেকুৱাও বাচ্চা আছে যোনে 10-11 বছৰ বয়সতো নিজৰ ঘৰ চলাবলগীয়া হৈছে আৰু সেই কথাটোৱে কওঁ যে সেই বাচ্চাৰ দৰে থাকি পেলাই আমি নিজৰ লাইফ এনজয় কৰিব লাগে আমি সব বস্তু আমি ছিৰিয়াছ হ'ব লাগে কিন্তু সেইবুলি আমি এনি টাইম যে আমি হাঁহি ফূৰ্তিটো পাহৰি যাম সেইটো নহয় হাঁহি ফূৰ্তিটোক আমি সদায় মনত ৰাখিব লাগে প্ৰব্লেম সমস্যা সবৰে থাকে সেইখিনি মাজতো আমি জীৱনত আনন্দ সুখী হ'বলৈ আমি বিচাৰিব জানিব লাগিব সেয়াই হ'ল আপোনাৰ ৰিয়েল মেচিয়ৰিটি আৰু এতিয়া মোৰ ৰিলটোৰ কথা কওঁ যোৱাকালি মই এটা ৰিল দিছিলোঁ সেই ৰিলটো মই ইয়াত প্লে' কৰিছোঁ চাই লওক আপোনালোকে এতিয়া আপোনালোকে সেই ৰিলটো চালে এতিয়া চাই পেলাই ইয়াত আপোনালোকে কিবা ইমমেচিয়ৰিটি দেখিছে নেকি ইয়াততো মই কোনো এনেকুৱা কাৰো একো অনিষ্ট কৰা নাই বা একো অনিষ্ট নহয় কিন্তু মানুহে দেখিব পাৰে যে ই বিচনাৰ ওপৰত উঠি এনেকৈ নাচি আছে মেকুৰী এটাক লৈ আছে হা ওচৰত কিবা মই ষ্টিকাৰ বা হেৰি এটা লগাই দিছোঁ আৰু ইম'জি এটা লগাই দিছোঁ ডান্স কৰি থকা এনেকৈ ভূতৰ ইম'জি বাৰু ইয়াত ইমমেচিয়ৰিটি কিবা দেখিলে নেকি বা থাকিবও পাৰে ইমমেচিয়ৰিটিও থাকিব পাৰে সেইটোত মই নাভাবোঁ যে আপোনাৰ মানে চবৰ থিংকিং চবৰ চিন্তা চৰ্চাটো বেলেগ মই সেই বস্তুটো বনালোঁ অকণমান মানুহক হহুৱাবলৈ অকণমান হাঁহি ধেমালিয়ে মানুহক যাতে অকণমান হহুৱাব পাৰোঁ যাতে অকণমান চবৰ মুখত অকণমান স্মাইল দিব পাৰোঁ যে মোৰ ৰিলটোৰ পৰা আপোনালোকৰো অকণমান হাঁহিব পাৰে তো সেই চিন্তাটো লৈ মই বনালোঁ ইয়াত কোনো মই ইমেচিয়ৰিটি বা ইয়াত মই মেচিয়ৰিটি দেখাবলৈ কোনো মই এইটো ৰিল বনোৱা নাই আপোনালোকক কিবা অলপ যদি মই নলেজ দিব পাৰোঁ যে মোৰ পৰা যদি আপোনালোকে কিবা অলপ জ্ঞান যদি পাইছে তো সেয়াই মোৰ বহুত বেছি ভাল লাগিব ভিতৰৰ পৰা ওলাই আহিলোঁ একদম ফ্ৰেছ হাৱা লৈ লৈ আপোনালোকৰ লগত কথা পাতোঁ আৰু সেয়াই মই সেইটোৱে কওঁ যে মেচিয়ৰ্ড হ'বলৈ কোনো এটা ৰিজন নালাগে কোনো এজ নালাগে কোনো একো হেৰি নালাগে আপোনালোকে বছ মেচিয়ৰ্ড হ'বলৈ কাৰণে নিজৰ মন লাগে হাঁহি ফূৰ্তি আনন্দ এটা জীৱন লাগে বছ আপোনালোকে সেয়াই আজিৰ পৰা যিমান যি আপোনালোকৰ দুখ হওক যি হওক আপোনালোকে দুখতো হাঁহিবলৈ চেষ্টা কৰিব দুখতো একদম ভালদৰে থাকিবলৈ চেষ্টা কৰিব সেয়াই আপোনালোকৰ মাজত আপোনালোকে নিজেই মেচিয়ৰিটি পাব আৰু চাওক চবচে শেষত আজিকালি চবতকৈ বেছি ইমেচিয়ৰিটি দেখা যায় ভালপোৱা ক্ষেত্ৰত ল'ৰাটোৱে ছোৱালীজনীক ভাল পাইছিলে ছোৱালীজনীয়ে ল'ৰাটোক ভাল পাইছিলে দুইটাৰ মাজত ব্ৰেকআপ হৈ গ'ল আৰু ছোৱালীজনী কওঁ মোৰ জীৱন ধ্বংস ল'ৰাটোৱে কওঁ মোৰ জীৱন শেষ চক এটা কথা মই কওঁ যদি আপুনি ভাল যদি আপুনি নিজকে ভাবে আপোনাৰ একো তেনেকুৱা হেৰি নাই দুখ নাই আপোনাৰ গাত যিহত আপুনি আঘাত হ'বলগীয়া আছিলে আপুনি হেৰি হ'বলগীয়া আছিলে তো আপুনি চিন্তা কৰিবলগীয়া কোনো প্ৰয়োজন নাই আপুনি মদ ভাং খাব নালাগে আপুনি ড্ৰাগছ ল'ব নালাগে আপুনি হাত কাটিব নালাগে আপুনি একো আপুনি ডিপ্ৰেশ্যনত যাব নালাগে বাছ আপুনি যদি নিজেই ভাল আছে আপুনি এজনী গ'ল কি হ'ল আপুনি নেক্সট আৰু পাব কাৰণ আপুনি ভাল যেতিয়া আপুনি নিশ্চয় পাব আৰু সেয়াই আপুনি এজনী যাওক চাই এটা যাওক নেক্সট কি হ'ল গ'লে বহুত আছে পৃথিৱীত মানুহ তো আপোনালোকে কিয় নাপাব নেকি পাব নিশ্চয় আপুনি ভাল যেতিয়া আপুনি নিশ্চয় পাব মাথো আপোনাক লাগে আপোনাৰ নিজৰ মনটো আপোনালোকে ভাল ৰাখক নিজে পজিটিভ থাকক সেয়াই চ' সিমানতে আছিলে আজিৰ ভিডিঅ' বাই বাই জয় অসম